তো হ্যালো বন্ধু অকল কি খবর তোমালোকৰ? আশা কৰিছো অকলে ভালে আছা। তো বন্ধু অকল তোমালোক সকলোকে স্বাগত জনাইছো আমাৰ অন্য এটা ভ্লগ ভিডিঅলৈ। মানে গাইছ আজি ভিডিঅটো ভ্লগ হ'ব, মানে আমি খগ্ৰাবাৰ যাম আজি, মই আৰু নিকান্ত যাব। তো এতিয়া মই নিকান্তলৈ যাই আছো। তো গাইছ মানে কি হৈছে কামটো, আমি খগ্ৰাবাৰ এটা কামৰ হৈ যাই আছো। মানে গাইছ যিহেতু মই ভ্লগ ভিডিঅ' বনোৱা ষ্টাৰ্ট কৰিছো, মানে প্ৰত্যেক চানডে মই এটা এটা ভ্লগ দিম। তো আপোনালোকে দেখা পাব আমাৰ চেনেলত প্ৰত্যেক চানডে এটা এটা নিউ নিউ ভ্লগ। আৰু মই যিহেতু ভ্লগ বনাবলৈ কাপোৰ লাগে, তো বহুত সদায় এটা কাপোৰ পিন্ধি ভাল নালাগে। তো সেইবাবে ভাবিছো আমি এটা টি শ্বাৰ্টত আমাৰ যিটো চেনেলৰ লগ' হয় সেইটো প্ৰিণ্ট কৰি আনিম। তো খগ্ৰাবাৰত আছে বুলি শুনিছো দোকানখন, তো সকলো দেখাম যে কেনেকৈ লগ' প্ৰিণ্টিং কৰা হয় টি শ্বাৰ্টত। তো আপোনালোক সকলোকে দেখাম, তো সকলোৱে চাই থাকিব একদম লাষ্টলৈ নাকি। তো গাছ মই এতিয়া নিকান্তহঁতৰ ঘৰলৈ যাওঁ, কিয়নো নিকান্ত মই এখন হাতেৰে মোবাইল ধৰি এখন হাতেৰে স্কুটি চলাইতো যাব নোৱাৰো। তো এইবাবে নিকান্তহঁতৰ ঘৰলৈ যাওঁ, তাতে আপোনালোকক লগ পাই আছো। A few moments later. তো গাইস ফাইনালি আমি নিকান্ত হাতৰ ঘৰত আইবালো, মানে একো উঠি ললো। তো চাব পাৰে এইটো হৈছে নিকান্ত। তো গাইস আৰু এটা চেনেল আছে, তো ডেসক্রিপশনত লিংকটো থাকিব, সকলোৱে যায় সাবস্ক্রাইব কৰি দিব। তো আমিতো যাম এতিয়া খগ্ৰাবাৰ। তো খগ্ৰাবাৰ চাগে 5-7 কিলোমিটাৰ মান হ'ব ইয়াৰ পৰা। তো আমিতো বঢ়িয়াকে মানে টি শ্বাৰ্টত পিন কৰি আনিম। তো ইও বগা পিন্ধি লৈছো, ময়ো বগা পিন্ধি লৈছো, মানে ৰদটো থাকে আৰু ৰদ দিলে বগা কাপোৰ পিন্ধি মনটো ভাল লাগে। তো একদম সকলোৱে চাই থাকিব একদম লাষ্টলৈ। পিছা দেখক, চাই দেখক, ব্লগটো চাই দেখক। তো গাইছ আমি ফাইনালি খগ্ৰাবাৰ আহি পালোঁ। তো আপোনালোকক মই দোকানখন দেখাই আছোঁ, তো TVS। তো এইটো হৈছে TVSৰ শ্ব'ৰুম। তো খগ্ৰাবাৰৰ তো এইখনেই হৈছে দোকান। তো আপোনালোকে দোকানখনৰ নামটো আৰু ফোন নম্বৰটো চাই লওক। তো আহকচোন আমি দোকানখনৰ ভিতৰলৈ সোমাই যাওঁ। তো আমি ফাইনালি দাদাৰ দোকানখনত আহি পালোঁ। তো দাদাই কৈ দিব ইয়াতে কি কি পায় সকলোবোৰ কৈ দিব। আমাৰ ইয়াতে কাপ প্ৰিণ্টিং কৰোঁ, টি শ্বাৰ্ট প্ৰিণ্টিং কৰোঁ, আৰু বহুত বস্তু ফটো ফ্ৰেম পায়, আৰু বটল পায় আছে দেখাব। মই সকলোখিনি দেখাই আছো, তো আপোনালোকে চাই লওক। ফটো কুশন আছে, তাতে ফটো কুশন হয়, প্ৰাইচ বেছি নহয় এইবিলাক। অঁ আপোনালোকে যদি লাগে তো দাদাৰ দোকানখনত আহিব পাৰে। তো খগ্ৰাবাৰতে আছে, বঢ়িয়াকৈ এগিলাখন প্ৰিণ্ট চিন কৰি দিয়ে, একদম ধুনীয়াকৈ কাপ আছে আমাৰ, মেজিক কাপ আছে, গ্লাছ মেজিক কাপ আছে আমাৰ, লগতে মোবাইলৰ কভাৰো পোৱা যায়, আৰু ইয়াতে টি শ্বাৰ্টত পিন এনেকৈ, লগতে ফটো ফ্ৰেম। তো দাদাৰ বঢ়িয়া ধুনীয়া সকলোবোৰ কৰি দিব আপোনালোকৰ, যদি মোবাইলৰ কভাৰত বেকতো লাগে তো সকলো হৈ যাব, চাই ল'ব পাৰে। তো গাইছ মই ভাবিছোঁ যে মই এই দুটা স্পৰ্টিং চিলেক্ট কৰোঁ, যিহেতু মই দুটাত প্ৰিণ্ট কৰিম। তো কটন কাপোৰ লৈছোঁ, কিয়নো একেদিন বহুত গৰম, তো গৰমৰ দিনত কটনটো বেষ্ট হ'ব মোৰ বাবে। তো সেইবাবে মই এই দুটা চিলেক্ট কৰি লৈছোঁ, তো এই দুটাতে মই প্ৰিণ্ট কৰিম। তো আপোনালোকেতো দেখা পাইছে যে দাদাই কামত ব্যস্ত আছে, তো আপোনালোকৰ সকলোবোৰ প্ৰচেছ মই দেখাই দিম যে এটা টি শ্বাৰ্টত কেনেকৈ লগ' প্ৰিণ্ট কৰা হয়। তো গাইছ মই ইয়াতে বহি আছোঁ, তো দাদাই কামখিনি কৰি আছে বঢ়িয়াকৈ, তো ইয়াতে মোবাইল চাই আছে। তো মই দোকানখন ক'ত আছে মানে একদম লোকেশ্যনটো আপোনালোকক ভালকৈ কৈ আছোঁ, যে যিসকলে তাৰমানে নিজৰ টি শ্বাৰ্টত লগো বা এতে দাদাই দেখাই দিছে, তো যি কাম লাগে তো আহিব পাৰে। তো ইয়াত তো মই লোকেশ্যনটো ভালকৈ আপোনালোকক কৈ আছোঁ। দোকানখন আছে খগ্ৰাবাৰ তামুলপুৰ ৰোডত, মানে খগ্ৰাবাৰত আছে, আৰু খগ্ৰাবাৰৰ যিটো TVS ডিলাৰ হয় তাৰে অপ'জিট ছাইডতে আছে এই দোকানখন। তো আপোনালোকে দোকানখন বঢ়িয়াকৈ চাই লওক যে দোকানখনত কি কি পায়, তো কেনেকৈ লগ' প্ৰিণ্ট কৰা। দাদাই লগ'টো বোলে হলাক, তো চাই লওক এখন বেক ছাইডত হ'ব, বাকী ফ্ৰণ্ট ছাইডত মোৰ ইউটিউবৰ লগত এইটো হ'ব, ফ্ৰণ্ট ছাইডত আৰু বেক ছাইডত এইটো। তো প্ৰচেছখিনি চাই দিওঁ আপোনালোকে, তাৰমানে কেনেকৈ শ্বাৰ্ট টি শ্বাৰ্ট এটা পিন কৰা হয় তো সকলো দেখা যাব। প্ৰথমতে আমি কম্পিউটাৰ বনাই লওঁ, তাৰপিছত আমি এইখন হৈছে প্ৰিণ্ট পেপাৰ, তো ইয়াতে প্ৰিণ্ট কৰা হ'ব। আমি এখন এখনকৈ প্ৰিণ্ট দিম, এইটো মেচিন চাগে। অঁ এইটো টি শ্বাৰ্ট প্ৰিণ্টিং আমাৰ প্ৰেছ মেচিন,
Tolap time gorong boleh disim sing tu, tamane gorong boleh, tamane bos tu hobo. Tolap gorong boleh disi darai. Tuh apna laga ekdom sari ke, ekdom full proses tu dekha jawate. Adi t-shirt mana he? Tuh ekhon hobo backside tu, mana t-shirt tu backside tu ekhon hobo pithir phale. Tuh ete ulta dekha bahasa ki ono t-shirt tu jeje pin korabo teti, ete mana sida ke dekha bahasa ki ulta bahasa. Because saya amar dukan daise, t-shirt mana bodita. आरो बाकी इनके ये दिखाई देने को तो ऐसे किनके ऐसे मतलब आरो मैं अपना दिखा रहा हूँ जो है टीशर्ट तो किनके प्रिंट होए अमी प्रिंटर प्रिंट कोई लोग लेके इप्सन और प्रिंटर सब रिमिशन इनकोट प्रिंट करेगे तो आरो तब उसका मैं हिट जैसे तमिल प्रेस कोई भी मिलती आरो एक और मैं कॉटन मैटेरियल तो मेरे कॉटन टीशर्ट जेतु गर्म और दिन तो कॉटन बेस्ट हो पिंडियो आराम से जाक जाक लगे आई तो आई लोगों पर एक होगा पर तसे ओपोजिट साइड टीबीएस डीलर हो तो होकोलो तो गोई कोई दिशु में एकदम तो हमारे रोड तो वाल टामरपुर रोड टीबीएस ओपोजिट तो ते बैक साइड हो तो वो एक होन तो बैक साइड तो एक होन लगी बो हमार तो हमें इनके प्रेस कोई दिन एटू मिशिंग और प्राइस तो क्यों मानलो? एटू मिशिंग और 18,000 मान है प्लस टू हॉल। हॉल एटू ते 18,000। कॉमोडो पाए? हमारे तो लोग मन हैवी में हमें लेशु। ऐसा कब मिशिंग है से हमारे कब प्रिंट करोंगे? ऐसी पिलो बाबो अपना नॉर फेल्बेट कुशन बाबो एटू अपन फेल्बेट कुशन। बहुत बुस्तों से आप लोग यहाँ तैयार हमारा 180 बोलेगा सेल्सियस तो 180 हलम हिट करूं तो बोर्ड तो मान 162 है 63 तो 180 वाले हिट तो डिबो बोली कोशिश है प्रेस करने में जो हमारे पेंट लाइवल ये तो फ्रंट टॉट तो इतिहास वन से माने एक मिनट तो होएगा से तो इतिहास दादा ये टू उठाए देखो तो सच्चे अभी मेरा पेंट आ गया है अभी अपन बिल्कुल के पार डिस्प्ले जाते हैं पेंट तो माने लाइन भी बिल्कुल खाले साउथ या पेंट होगा जो मेरे को ये तो बैक साइड ऑफ पेंट से यार पेंट ऐसे छुने लगे से ठुने लगे से बोगा कलर और तो YouTube आसाम गेमिंग तो जियो कॉलेज लोगे सब्सक्राइब करना तो होकोले सब्सक्राइब कर दी बता ता तो ये त्याग फ्रंट तो हमारे लोगों तो लगी बो तो दादा ये सेम प्रोसेस हो करी बो तो जीतू प्रोसेस आगो तो करी सिल तो सेम प्रोसेस हो फ्रंट साइड तो अब जीतू हमारे लोगों अब आसे ने लोर तो साइड हो होकोले यार जियो कॉलर बबे माने जियो कॉले बना बो बिशा रहे तो आई बो बारे दादा तर तो ये टू ऐसे लोगो तो खोखराबर फर्स्ट टाइम होते तो हमारे जाइजा बारे शौक तो ना है तो खोखराबर तो से यार नॉल्वाई तो आसे सागे तो सेम प्रोसेस तो अगर बैक साइड तो जैन कोई 60 सेकंड रुकी बोला गया सिल तो फ्रंट साइड तो अमी 60 सेकंड वेट करी बोला गया तो अभी शोध एकदम हमार प्रथम टीशर्ट दे दी माने दूसरा टीशर्ट अमी जियो तो बनाम तो प्रथम तो हमार हो जाएगा तो नेक्स्ट तू नेता खाओ जियो तो सेम प्रोसेस है तो नेक्स्ट तू नेता खाओ तो यहाँ तक देखा लो तो हमारे एक लोगों के ना कोई ऐसे साइल हो अरे यार इसे एक्सपेक्ट करना सिला तुम्ही बिकासे एक्सपेक्ट करना सिली मत नेप प्रिंट नहीं होगी बारे बारे कोई से नेप प्रिंट नहीं होने प्रिंट नहीं होने इधर सब हम लोग का साइकिल है बॉक और किन को लगी से हम लोग का कमेंट करिए बो बिकासे चैनल तो और सपोर्ट करिए बो बिकासे चैनल तो
বহুত ভাল আহিছে আসলে গরম হৈছে যে বর্তমান তো ঠান্ডা হলে দিব লাগিব তো মজা লাগিছে তো বহুত মজা বনাইছে দাদাই তো ইমান এক্সপেক্ট করা নাছিল মই আসলে কিন্তু বহুত ভাল আহিছে এয়া তোমার ফোন সাইড ব্যাক সাইড ইন্টুশন মার রেসিং মার লাইটেশন মার এটা তোমার এটা ব্যাক কেনে গো লাগিছে আর ফিওর কব কমেন্ট করে সকলে কই দিব আর যাক লাগে তো দাদা তখন আই ফেলে পাব অব চিন্তা করব না আমি ভাল কমতে দিম আর মানে তোমার নাম ললে হলো না হ্যাঁ ভিডিও সাই আইছো বলি বলে হল আমি চিন্তা করব না প্রাইজ ওখানে আমি বেশি হে নকরু লাগি না থাকে একদম আপনার খালি কি মোর নামটো কই দিব আর ভিডিও চাই আইছি বলে এই স্পেশাল ডিসকাউন্ট কুপন দিয়া নাই বারু কিন্তু নামটো কলে হল যে ভিডিও চাই কিনা আইছো আর আমাদের বহুত কাপ পায় ম্যাজিক কাপ পায় এই কাপ বর্ষাই লোক আর ম্যাজিক কুশন পায় কিছু কুশন আছে আপনার মানে দেখাই দিছো এটু এটু ম্যাজিক কুশন বলি কয় এটু গুহাটিতে পায় আর এটু নলবাই রঙিয়াত না পায় কিন্তু মই রাখিছো এতে বহুতে বিচারি আহে আৰু আমাৰ তাতে আছে ফটো ফ্ৰেম পাব গ্লাস ফটো ফ্ৰেম পাব আৰু উডেন ফটো ফ্ৰেম পাব কেতিয়াও বেয়া নহয় এইবাৰ ষ্টিল প্ৰিণ্ট হ'ব বহুত ডিটেইলছত বস্তুবিলাক আছে আৰু চাই ভাল পাব ৰাখি ভাল পাব ঘৰত সেইকাৰণে আপোনালোকে নিজে আহক চাওক আৰু আমাৰ দোকানখন ভিজিট কৰিলে আমাৰো ভাল লাগিব আৰু আহিলে নিশ্চয় ক'ব যে ভিডিঅ'টো চাই কিনে আহিছোঁ তেতিয়া আমি আপোনাক ডিস্কাউণ্ট দিব অলপ ভাল লাগিব আমাৰো আমি এখন হোটেলত বহি লৈছোঁ রোল খাম বলে ভাবিছো আর টি শার্ট তো চাই লোক আজি বনাই ললো আসাম গেমিং লোক মোবাইল লোক কোবার দেখা পালে গম পাবো যে এইটা মহে নাকি মহে তো রোল লো লিখে দুবার খাম বড়িয়া খাই তো গাছ আমি একদম গাড়ি চলে আসো একদম কি মজা একদম বিট পিনে মজা रास्तों से मेरी गहरी यारी हो गई जो फर्ज से भरा था बस था वो भी खाली हो गया बुरा है जमाना तू चल डर न कर अगर मगर कैसा है ये सफर চালে গোটাই ব্লগটো আমি কেনেকৈ টি শ্বাৰ্টটো পেইণ্ট কৰিলোঁ তো কেনেকুৱা লাগিছে কমেণ্ট কৰি নিশ্চয় জনাই দিব তো এতিয়া মই নিশান্তক থ'ব আহিছোঁ তাৰপিছত মই চিনমক টি শ্বাৰ্টটো দিম তাৰপিছত আমাৰ ভিডিঅ'টো এণ্ড কৰিম তো আপোনালোকে চাই থাকিব তো চিনমক মই টি শ্বাৰ্টটো দিম তো অলপ টাইম ৰ'ব বেছ মই আহি পালোঁ চিনময়াৰ ঘৰ তো তাক টি শ্বাৰ্টটো দিওঁ আৰু মই ঘৰলৈ যাওঁ মই তাক তাক মাতোঁ তাৰপিছত তাক টি শ্বাৰ্টটো দিওঁ তাৰপিছত মই ঘৰলৈ যাওঁ চিনমক চলাটো দিলোঁ বেক বেক খুচোন বেক পিছফালে চা তো পিছফালে চাই লওক চিনু অৰিশ চিনু চিনময় দাস তো ই মোৰ বেগটো দেখাই দিছি মোৰ বেগটো দেখাই দিম মোৰ ফ্ৰণ্টটো বেগটো তো এইটো মোৰ ফ্ৰণ্ট তো চাই লওক গাইছ আৰু মোৰ তো গাইছ আজি ভিডিঅ'টো ইমানে যদি ভিডিঅ'টো চাই ভাল লাগিল তো সকলোৱে এটা এটা লাইক কৰি দিয়া শ্বেয়াৰ কৰি দিয়া আৰু যিসকলে নতুন কৈছে চেনেলটো প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া আৰু কেনেকুৱা লাগিছে তো কমেণ্ট কৰি নিশ্চয় জনাই দিবা তো গাইছ লগ পাম তোমালোকক আৰু এটা নতুন ভ্লগত মানে নেক্সট চানডে তো সকলোৱে ৱেইট কৰি থাকিবা বাই বাই